হেল্ল' ভিউৱাৰ্ছ, স্বাগতম জনাইছোঁ মোৰ আন এটা ব্লগলৈ। আজি মই বেছি বেছি একদম হাঁহি আছোঁ, কিয় জানেনে? ইয়াৰ আঁৰত বহুত কাহিনী আছে, পিছে মই আপোনালোকক দেখুৱাই যাম এই হাঁহিৰ ৰাজ কি। ইয়াৰ ছাৰপ্ৰাইজটো অলপ পিছতে ফাইনেল কৰি আছোঁ, বাৰু আহি আহকচোন চাই থাকক। এতিয়া আমি গৈ আছোঁ তেজপুৰলৈ। তো এয়া হৈ গ'ল হালধীয়া জেকেটত মামাক, এয়া হৈ গ'ল আদিয়া, এয়া প্ৰসেনজিত, সেয়া মা কথা পাতি পাতি আহি আছে, এয়া আমাৰ গাঁৱৰ ৰাস্তা, আৰু সেয়া আমাৰ পাপা। পিছে ক'লে গৈ আছে আপোনালোকক মই জনাই যাম। ইমান ফূৰ্তি কিহৰ তোমাৰ হা? আদিয়া আদিয়া, চকুখন মাৰি দিছে কি? নাই, দাঁত দেখাই দিয়া, দাঁত দেখাই দিয়া, চাই আছে ক'ৰবাত। কুকু ভা, কুকু ভা, চার্জ হয়ে গেল। এয়া হৈ গ'ল দেৱাশী, এইটো হৈ গ'ল একদম উদীপ্ত। আমাৰ কোনখন হ'ব বা? অঁ এইখন আমি যিটো বস্তু নিব আহিছিলোঁ সেইটো হৈছে মোৰ পিছফালে আছে। মই সকলোবোৰ দেখাম যেতিয়া হেণ্ড অভাৰ কৰিব চাবিটো আমাৰ। ক'ত আহিছা তুমি? এইবোৰ চাইন কৰিবা নেকি? এইটো কেনেকে ৰোল কৰিব লাগে? এইটো এইটো আগত হেৰি কৰিলে হ'ল, এইবাৰ জাষ্ট ট্ৰাই মাৰিছিলোঁ। আকৌ এবাৰ চাওঁ, এইটো নেকি? এইটো এখন চানৰুফটো কিমান ডাঙৰ, আমাৰ বিল্ডিঙৰ ওপৰৰ পৰা মই দেখাম। এইটোতো এইটো বেক চিট, এইটো মাজৰ ৰুম, এয়া এইডোখৰ পিজি, এইফালে এয়া বহি আছে খুব পাপা, আৰু তো ফাইনেলি এইটো চব ৰেডি হৈ গৈছে। স
So finally XUV700 আহি গল ঘৰত আৰু কালৰটো আছিলে মিডনাইট ব্লেক তো আমি ফুৰিবটো যাবই লাগিব গুটে হপৰিয়ালে আমি গুছি গলো জৰহাটলে জৰহাটত আমাৰ ঘৰ হয় দেউতাৰ ঘৰ তো তালেকে গলো এয়া কি ধুনীয়া গোটেই সবফালে বাগান বাগান মোৰতো ভালেই লাগে সেইফালে গৈ আৰু এয়া কেইটামান ফটো আজিৰ ভিডিঅ'টো এনেকৈ সামৰণি মাৰিলোঁ ধন্যবাদ